সভাত রাজ্যিক বিজেপির সভাপতি। বুথ সভাপতির ঘরতে নিশা কটালে রঞ্জিত দাসে, কথত বহি সোৱাদ ললে কোমল চাউল দৈ কলর। মাজুলীত অনুষ্ঠিত হওয়া রাজ্যিক বিজেপির কার্যনির্বাহকলৈ আহি আবর্ত ভবন বা হোটেল কিংবা লজত না থাকি সাধারণভাবে নিশা কর্মুর গোপালপুর গাঁওর 45তম বুথ সভাপতির ঘরত নিশাটো কটালে রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসে। পুয়াই সভাপতি এরি সমাপন করিলে নাম প্রসঙ্গ। কাকল দুই গুড়ে কথত বহি সোৱাদ ললে কোমল চাউলৰ। বুথৰ সভাপতিসকলক মান্যতা দি পেলাই আমি য'তেই যাওঁগৈ বুথৰ সভাপতিৰ ঘৰত এবাৰ, স্থানীয় বুথৰ সভাপতিৰ ঘৰত এবাৰ দেখা দিয়া হ'ব, বা তাতে নিশাটো তাত যাপন কৰোঁ। আৰু উদ্দেশ্য হৈছে এইটোৱে যে আমাৰ তৃণমূল কাৰ্যকৰ্তাসকলৰ লগত যদি আমি যদি একেলগে যদি থাকোঁ বা এটা সময় যদি দিব পাৰোঁ, তেওঁলোকে মনৰ বহু কথা ক'ব পাৰে। বুথ সভাপতিৰ ঘৰৰ পৰা ওলাই এইবাৰ ৰঞ্জিত দাস সোমাল আন এঘৰত। আশিক ল'লে অশীতিপৰ বৃদ্ধাৰ। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে বুথ সভাপতিৰ ঘৰত নিশা যাপনে বাৰুকৈ উৎসাহিত কৰিছে দলীয় কৰ্মীক। মাজুলীৰ পৰা কেমেৰা পাৰ্চন ৰকেট দেউৰীৰ সহযোগত সঞ্জিত অসম আৰু ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।